গুৱাহাটীৰ জালত এগৰাকী আৰক্ষী বিষয়া গ্ৰেপ্তাৰ হ'ব লগা হ'ল বৰ্তমানৰ খাৰুপেটীয়া থানাৰ ভাৰপ্ৰাপ্ত বিষয়া উৎপল বৰা। দৰঙৰ ধূলা থানাৰ অচি হৈ থকাৰ সময়ত উৎপল বৰাই এক ভুৱা গোচৰত আটক কৰিছিল এজন চিকিৎসক আৰু এজন শিক্ষকক। জল জীৱন মিছন আঁচনিৰ পাইপ চুৰিৰ ভুৱা গোচৰ ৰুজু কৰিছিল ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া উৎপল বৰাই। তেওঁলোকৰ পৰা উৎপল বৰাই বিচাৰিছিল 5 লক্ষাধিক টকা। ইয়াৰ পাছতে চিকিৎসকজনৰ পুত্ৰই ফেচবুকত দিছিল এটা পোষ্ট আৰু তাৰ পাছতে আৰক্ষীয়ে নিজাববীয়াকৈ এক গোচৰ ৰুজু কৰি আৰম্ভ কৰে তদন্ত। অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অচি উৎপল বৰাক। হয়, তেখেতে পূৰ্বতে আছিলে ঢোলা থানাত। ঢোলা থানাত থকা কালত এটা মিছা কেছ সজাই এজন শিক্ষকক গ্ৰেপ্তাৰ কৰাৰ পৰিকল্পনা কৰিছিল। যিহেতু আমি যেতিয়া প্ৰমাণ কৰি তদন্ত কৰি সঁচা বুলি প্ৰমাণিত হ'ল, তেখেতৰ আমি কেছ এটা ৰেজিষ্টাৰ কৰিছিলোঁ, যাৱতীয় বিধিগত আইনগত ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ। নতুন কেছ নম্বৰ 148-22, নাম এছ আই উৎপল বৰা। বছৰটো কমপ্লেইন আছিলে এজন চাব কণ্ট্ৰেক্টৰ, সেইটো 126-22 ৰচিদ বুলি এজন বিলিংগুৱাল মিছনৰ কণ্ট্ৰেক্টৰ আছিলে, তেখেতে পাইপ চুৰি হোৱা বুলি এটা কেছ গোচৰ দিছিলে। যি সময়ত আৰক্ষী ব্যৱস্থাত আমূল পৰিৱৰ্তনৰ বাবে চৰকাৰে প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে, তেনে সময়তে একাংশ আৰক্ষীয়ে বাৰে বাৰে দাগ লগাইছে খাকি পোছাকত। মংগলদৈৰ পৰা গৌতম চহৰীয়া, ৰিপৰ্ট অসম লাইভ 24।